actual. Now inverted asanas, Shirshasana, 1, 2, 3, 4, 5, 6, 8. Sarvangasana, 1, 2, 3, 4, 5, 6. Hastasirshasana, Twisting asanas, Ardha Moichandrasana, 1, 2, 3, 4, 5. Six, 7. Bakrasana, 1, 2, 3, 4. 5, 6. Mudra, traditional Biparit Karni Mudra, 1, 2, 3, 4, 5, 6. Yoga Mudra, 1, 2, 3, 4. 5, 6.
similar to asana mudra, sarvanga sarana mudra, 1, 2, 3, 4, 5, 6. Shirshasana, 1, 2, 3, 4, 5, 6, 7. Moistra mudra, 1, 2, 3, 4, 5, 6. 7. Bhakti Saloni Mudra. Jikuno Dhyana Khanat, Bishekhkoi Bajja Khanat Bohiba Lage. এতিয়া উখাহ লৈ লৈ কুহু আৰু সংখিনী নাৰীক ওপৰলৈ আকৰ্ষণ কৰিব লাগে আকৰ্ষণৰ সময়ত গুহ্যদ্বাৰ নাভি আৰু উদৰ মেৰুদণ্ডৰ ফালে আকুঞ্চন কৰিব লাগে সাধ্য অনুসাৰে 5ৰ পৰা 15 ছেকেণ্ড উখাহ অৱৰোধ কৰিব লাগে এতিয়া উখাহ এৰি এৰি লাহে লাহে আকুঞ্চন ঢিলাই শিথিল অৱস্থালৈ আহিব লাগে অশ্বিনী মুদ্ৰা যিকোনো ধ্যানখনত বহিব লাগে এতিয়া উখাহ লৈ লৈ পায়ুদাৰ আকুঞ্চন কৰিব লাগে আৰু প্ৰসাৰিত কৰিব লাগে এনেদৰে 10ৰ পৰা 15 বাৰ পুনৰাবৃত্তি কৰিব লাগে মহাবেদ মুদ্রা যিকোনো ধ্যানখনত বহিব লাগে এতিয়া উখাহ এৰি এৰি পেটটো সম্পূৰ্ণ বায়ু শূন্য কৰি ল'ব লাগে বায়ু শূন্য অৱস্থাত সংখিনী আৰু কুহুনাৰী 10ৰ পৰা 15 ছেকেণ্ড সময় ওপৰ মুৱাকৈ আকৰ্ষণ কৰিব লাগে তাৰ পাছত লাহে লাহে উখাহ লৈ লৈ শিথিল অৱস্থালৈ আহিব লাগে আধুনিক মুদ্ৰা বা মডাৰ্ণ মুদ্ৰা নাম্বাৰ 1 পদমুদ্ৰা পদমুদ্ৰা এ দণ্ডাসনত বহি উখাহ লৈ লৈ ভৰিৰ পতা দুখন গাৰফালে টানিব লাগে আৰু উখাহ এৰি এৰি আগলৈ
ঠেলি দিব লাগে। এইদৰে 10-15 বাৰ এই প্ৰক্ৰিয়া পুনৰাবৃত্তি কৰিব লাগে। পদমুদ্ৰা বি, দণ্ডাসনত বহি ভৰিৰ পতা দুখন লক লগাই একেলগে উশাহ লৈ লৈ ঘড়ির কাটার দিশত ঘুরাব লাগে আৰু বিপরীত দিশে একেধরনে করিব লাগে। এই প্রক্রিয়া 10-15 বার পুনরাবৃত্তি করিব লাগে। হস্তমুদ্রা এ, হাত দুখন সন্মুখৰ ফালে আনি আঙুলিকেইটা মেলি ৰাখিব লাগে। এতিয়া দুইখন হাত মুঠি মাৰি উশাহ লৈ লৈ শৰীৰৰ ফালে টানিব লাগে আৰু উশাহ এৰি এৰি মুঠি শিথিল কৰি দিব লাগে। এনেদৰে 10-15 বাৰ কৰিব লাগে। হস্তমুদ্ৰা বি, দুইখন হাত কান্ধৰ সমান্তৰালকৈ সম্প্ৰসাৰণ কৰি মুঠি মাৰি হাত দুখন পিছলৈ ঘূৰাই দিব লাগে আৰু উশাহ এৰি এৰি শিথিল অৱস্থালৈ আহিব লাগে। এইদৰে 5-10 বাৰ এই প্ৰক্ৰিয়া পুনৰাবৃত্তি কৰিব লাগে। গ্ৰীৱমুদ্ৰা, দুইখন হাত শৰীৰৰ পিছলৈ নি এখন হাতে আনখন হাতৰ কিলাকুটিত ধৰিব লাগে। এতিয়া উশাহ লৈ লৈ মুখখন কান্ধৰ সমান্তৰালকৈ সোঁফালে ঘূৰাব লাগে, উশাহ এৰি এৰি পুনৰ সন্মুখলৈ আনিব লাগে। অনুৰূপভাৱে বাওঁফালে কৰিব লাগে। উশাহ লৈ লৈ পিছলৈ মূৰটো নিব লাগে আৰু উশাহ এৰি এৰি থুতৰিটো কণ্ঠকূপত লগাব লাগে। এইদৰে 5-10 বাৰ এই প্ৰক্ৰিয়া পুনৰাবৃত্তি কৰিব লাগে। স্কন্ধমুদ্ৰা, হাত দুখন দুয়োকাষে সম্প্ৰসাৰণ কৰিব লাগে। এতিয়া দুয়ো হাত ভাঁজ কৰি দুয়ো কান্ধত ধৰি লাহে লাহে সন্মুখৰ ফালে উশাহ লৈ লৈ ঘূৰাব লাগে। এইদৰে 5-10 বাৰ ঘূৰোৱাৰ পাছত অনুৰূপভাৱে পিছৰ ফালেও ঘূৰাব লাগে। পাশ্চাত্য প্ৰাণায়াম নম্বৰ 1, উশাহ লৈ লৈ হাত দুখন ওপৰলৈ নিব লাগে, পুনৰ উশাহ এৰি এৰি হাত দুখন শৰীৰৰ কাষত ৰাখিব লাগে। পাশ্চাত্য প্ৰাণায়াম নম্বৰ 2, হাত দুখন সন্মুখত ৰাখি মুঠি মাৰি বুঢ়া আঙুলি দুটা ওপৰলৈ উলিয়াই ৰাখিব লাগে
এতিয়া উশাহ লৈ লৈ দুয়োখন হাত শৰীৰৰ পিছলৈ সাধ্য অনুসাৰে লৈ যাব লাগে আৰু পুনৰ উশাহ এৰি এৰি সন্মুখলৈ আনিব লাগে। পাশ্চাত্য প্ৰাণায়াম নম্বৰ 3। এতিয়া সমস্থিতি অৱস্থাত থাকিব লাগে। উশাহ লৈ লৈ সোঁ ভৰিটো ভাঁজ কৰি ওপৰলৈ আনিব লাগে আৰু উশাহ এৰি এৰি লাহে লাহে আকৌ আগৰ অৱস্থালৈ যাব লাগে। এইদৰে পুনৰ বাওঁ ভৰি কৰিব লাগে। উশাহ লৈ লৈ ভৰিটো ভাঁজ কৰি ওপৰলৈ উঠাব লাগে, পুনৰ উশাহ এৰি এৰি আগৰ অৱস্থালৈ যাব লাগে। পাশ্চাত্য প্ৰাণায়াম নম্বৰ 4। কোনো চকী বা ওখ ঠাইত বহিব লাগে। এতিয়া মেরুদণ্ড চিধা কৰি বহি হাত দুখন আঁঠুৰ ওপৰত ৰাখিব লাগে, উশাহ লাহে লাহে ল'ব লাগে আৰু লাহে লাহে এৰিব লাগে। আৰু এই প্ৰাণায়ামটো কৰি থকা অৱস্থাত চকু বন্ধ থাকিব লাগে। সহজ প্ৰাণায়াম নম্বৰ 1। প্ৰথমতে চিধা হৈ শুব লাগে। এতিয়া উশাহ লৈ লৈ হাত দুখন মূৰৰ ওপৰলৈ লৈ যাব লাগে আৰু উশাহ এৰি এৰি পুনৰ শৰীৰৰ কাষত ৰাখিব লাগে। এইদৰে 5-10 বাৰ কৰিব লাগে। ঠিক এইদৰে উশাহ লৈ লৈ সোঁ ভৰিখন ওপৰলৈ উঠাব লাগে, পুনৰ উশাহ এৰি এৰি আগৰ অৱস্থালৈ যাব লাগে। এইবাৰ বাওঁ ভৰিখন উশাহ লৈ লৈ ওপৰলৈ উঠাব লাগে আৰু উশাহ এৰি এৰি আগৰ অৱস্থাত ৰাখিব লাগে। এইদৰে 5-10 বাৰ কৰিব লাগে। সহজ প্ৰাণায়াম নম্বৰ 2। যিকোনো ধ্যানাসনত বহি মেরুদণ্ড চিধা কৰি চকুকেইটা বন্ধ কৰি ল'ব লাগে। এতিয়া লাহে লাহে নাকেৰে উশাহ লৈ চৰাই ঠোঁটৰ দৰে উৎক্ষণ কৰি লাহে লাহে উশাহটো এৰি দিব লাগে। এইদৰে 5-10 বাৰ কৰিব লাগে। সহজ প্ৰাণায়াম নম্বৰ 3। যিকোনো ধ্যানাসনত বহিব লাগে। এতিয়া চকুকেইটা বন্ধ কৰি উশাহ লৈ লৈ লাহে লাহে মূৰটো পিছফাললৈ নিব লাগে আৰু উশাহ এৰি এৰি পুনৰ ঠুঁটৰিটো কণ্ঠকোপত লগাব লাগে। সহজ প্ৰাণায়াম নম্বৰ 4। যিকোনো ধ্যানাসনত বহি শ্বাস ত্যাগ কৰি উদৰ বায়ুশূন্য কৰি ল'ব লাগে। উদৰ বায়ুশূন্য হ'লে শ্বাস গ্ৰহণ বন্ধ ৰাখি উদৰ আৰু নাভিপ্ৰদেশ সাধ্যমতে পাছফালে আকুঞ্চিত কৰিব লাগে। যিমান সময়লৈ শ্বাস বন্ধ ৰাখিব পৰা যায় সিমান সময়লৈ উদৰ আৰু নাভিপ্ৰদেশ আকুঞ্চিত কৰি ৰাখিব লাগে। তাৰ পাছত শ্বাস গ্ৰহণৰ লগে লগে আকুঞ্চনো ঢিলাই দিব লাগে।
সহজ প্ৰাণায়াম নম্বৰ 5 শ্বাসন কৰি গোটেই শৰীৰটো ঢিলাই দিব লাগে হাত দুখন আঙুলিবদ্ধ অৱস্থাত নাভি প্ৰদেশত স্থাপন কৰিব লাগে এতিয়া দুয়ো নাকেৰে লাহে লাহে পুৰা দমে বায়ু আকৰ্ষণ কৰিব লাগে বায়ু আকৰ্ষণ সমাপ্ত হলে ধীরে ধীরে শ্বাস ত্যাগ কৰিব লাগে বায়ু আকৰ্ষণৰ সময়ত ভাবিব লাগে বায়ুৰ মাজত যি প্ৰাণ শক্তি ব্যাপ্ত হৈ আছে সেই প্ৰাণ শক্তি দেহৰ ভিতৰলৈ গৈ উচ্চগ্ৰন্থিত সঞ্চিত হৈছে শ্বাস ত্যাগৰ সময়ত চিন্তা কৰিব লাগে দেহৰ দূষিত পদাৰ্থ আৰু ৰোগ বীজাণু প্ৰবৃত্তি নিশ্বাসৰ সৈতে বাহিৰ ওলাই গৈছে সহজ প্ৰাণায়াম নম্বৰ 6 যিকোনো ধ্যানাসনত বহি দুই নাকেৰে পুৰা দমে বায়ু আকৰ্ষণ কৰিব লাগে এতিয়া উচ চৰাই ঠোঁটৰ দৰে সৰু কৰি জোৰেৰে ৰৈ ৰৈ মুখেৰে বায়ু ৰেচন কৰিব লাগে সহজ প্ৰাণায়াম নম্বৰ 7 যিকোনো আসনত পোন হৈ বহিব লাগে হাতৰ মধ্যমা আৰু তৰ্জনী আঙুলি ভাঁজ কৰি হাতৰ তলুৱাত লগাব লাগে এতিয়া বুঢ়া আঙুলিটোৰে নাকৰ সোঁ বিন্ধা বন্ধ কৰি বাও নাকেৰে লাহে লাহে পুৰা দমে বায়ু আকৰ্ষণ কৰিব লাগে বায়ু আকৰ্ষণ শেষ হ'লে অনামিকা আৰু কনিষ্ঠা আঙুলিৰ দ্বাৰা বাও নাকৰ বিন্ধা বন্ধ কৰি সোঁ নাকেৰে লাহে লাহে বায়ু ৰেচন কৰিব লাগে আৰু ৰেচন সমাধা হ'লে আকৌ সোঁ নাকেৰে বায়ু আকৰ্ষণ কৰিব লাগে বায়ু আকৰ্ষণ শেষ হ'লে বুঢ়া আঙুলিৰে সোঁ নাকৰ বিন্ধা বন্ধ কৰি বাও নাকেৰে লাহে লাহে বায়ু ৰেচন কৰিব লাগে সহজ প্ৰাণায়াম নম্বৰ 8 যিকোনো ধ্যানাসনত বহিব লাগে এতিয়া উঠৰ মাজেৰে জিভাৰ আগটো অলপ বাহিৰ উলিয়াই দিব লাগে দুই উঠক চৰাই ঠোঁটৰ দৰে কৰি জিভাৰ আগেৰে ধীৰে ধীৰে বায়ু আকৰ্ষণ কৰিব লাগে বায়ু আকৰ্ষণ শেষ হ'লে আকৰ্ষিত বায়ু গলৰ তলত 5 ছেকেণ্ড ধাৰণ কৰিব লাগে তাৰ পাছত দুয়ো নাকেৰে ধীৰে ধীৰে বায়ু ৰেচন কৰিব লাগে এক আসনত বহি কমপক্ষেও 3-4 মিনিট আৰু খুব বেছি 10 মিনিট প্ৰাণায়ামটো অভ্যাস কৰিব লাগে যোগশাস্ত্ৰত এই প্ৰাণায়ামটো শীতলী প্ৰাণায়াম নামে প্ৰসিদ্ধ সহজ প্ৰাণায়াম নম্বৰ 9 পোন হৈ থিয় হ'ব লাগে বাওঁ স্তনৰ ওপৰত বাওঁ হাত সোঁ স্তনৰ ওপৰত সোঁ হাত স্থাপন কৰিব লাগে কিলাগতি দুটা যথাসাধ্য পিঠিৰ ফালে লৈ যাব লাগে এতিয়া দুয়ো নাকেৰে লাহে লাহে গভীৰভাৱে তথা পুৰা দ্ৰমে বায়ু আকৰ্ষণ কৰিব লাগে যেতিয়ালৈকে বায়ু আকৰ্ষণ হৈ থাকে তেতিয়ালৈকে বক্ষপ্ৰদেশ আৰু হাতৰ স্নায়ু প্ৰবৃত্তি যেন টান হৈ থাকে বায়ু আকৰ্ষণ সমাপ্ত হ'লে লাহে লাহে বায়ু ৰেচন কৰিব লাগে ৰেচনৰ সময়ত বুকু আৰু হাতৰ আকৰ্ষণ অলপ ঢিলাই দিব লাগে 8-10 বাৰ অনুৰূপভাৱে ক্ৰিয়াটো অনুষ্ঠান কৰিব লাগে সহজ প্ৰাণায়াম নম্বৰ 10 মেৰুদণ্ড চিধা কৰি থিয় হ'ব লাগে এতিয়া হাত দুখন উশাহ লৈ লৈ কান্ধৰ ওপৰলৈ লাহে লাহে লৈ যাব লাগে আৰু উশাহ এৰি এৰি হাত দুখন আঁঠুত স্পৰ্শ কৰিব লাগে অনুৰূপ ধৰণে 8-10 বাৰ ক্ৰিয়াটো অনুষ্ঠান কৰিব লাগে সূৰ্যভেদ প্ৰাণায়াম যিকোনো ধ্যানাসনত বহিব লাগে
বাওঁ হাত জ্ঞান মুদ্রাত রাখব লাগে আর সোঁ হাত নাসিকা মুদ্রাত লব লাগে। এতিয়া লাহে লাহে সোঁ নাকেরে বায়ু আকর্ষণ করিব লাগে আর কুম্ভক অবস্থাত রাখিব লাগে। আর কুম্ভক অবস্থা শেষ হলে পুনৰ লাহে লাহে বাওঁ নাকেরে উশাহটো এৰিব লাগে। এই অবস্থাত মন করিব লাগে শ্বাস গ্রহণতকৈ কুম্ভক অবস্থা কিছু পরিমাণে বেশি হব লাগে আর কুম্ভক অবস্থাতকৈ শ্বাস ত্যাগটো অলপ কম হব লাগে। উজ্জায়ী প্ৰাণায়াম যিকোনো ধ্যানাসনত বহিব লাগে, হাত দুখন জ্ঞান মুদ্ৰাত ৰাখিব লাগে। এতিয়া দুই নাকেৰে পুৰা দ্ৰমে উশাহ আকৰ্ষণ কৰিব লাগে আৰু উশাহ লৈ লৈ থুতৰিটো কণ্ঠকূপত লগাব লাগে। কণ্ঠকূপত লগাই কিছু সময় কুম্ভক অৱস্থাত থাকিব লাগে। তাৰপিছত সু নাক বন্ধ কৰি বাওঁ নাকেৰে লাহে লাহে উশাহ এৰি এৰি আগৰ অৱস্থালৈ আহিব লাগে। শীতলী প্ৰাণায়াম যিকোনো ধ্যানাসনত বহিব লাগে। এতিয়া উঠৰ মাজেৰে জিভাৰ আগটো অলপ বাহিৰ উলিয়াই দিব লাগে। দুই উঠক চৰাই ঠোঁটৰ দৰে কৰি জিভাৰ আগেৰে ধীৰে ধীৰে বায়ু আকৰ্ষণ কৰিব লাগে। বায়ু আকৰ্ষণ শেষ হ'লে আকৰ্ষিত বায়ু গলৰ তলত 5 ছেকেণ্ড ধাৰণ কৰিব লাগে। তার পাছত দুই নাকেরে ধীরে ধীরে বায়ু রেচন করিব লাগে। চিৎকাৰী প্ৰাণায়াম যিকোনো ধ্যানাসনত বহি হাত দুখন জ্ঞান মুদ্ৰাত ৰাখিব লাগে। এতিয়া জিভাখন উঠৰ মাজত ৰাখি দাঁতৰ ফাকেৰে উশাহ ল'ব লাগে। উশাহ লৈ থুতৰিটো কণ্ঠকূপত ৰাখি বায়ু আবদ্ধ কৰিব লাগে। কিছু সময় আবদ্ধ কৰাৰ পিছত লাহে লাহে উশাহ এৰি এৰি পুনৰ আগৰ অৱস্থালৈ আহিব লাগে।